মোৰ নাম মনোজ বৰ্মন গুৱাহাটী এটি ৰোড 2 নম্বৰ গেট সোলাৰৰ আইটেম আমাৰ তাতে বিক্ৰী কৰা হয় অল এ টু জেড পাই যায় পোৱা যায় অৰ্ডাৰ অনুযায়ী পোৱা যায় আৰু আপুনি সোলাৰ যিকোনো হোম লাইটিং যেনেকুৱা ষ্ট্ৰীট লাইট এইবিলাক সোলাৰ পেনে ডিচি বাল্ব এইবিলাক গোটেই এভ্ৰিথিং পোৱা যায় যেনেকুৱা সুবিধা লাগে সেনেকুৱাকৈ পোৱা যায় গোটেইখিনি সুবিধা অৰ্ডাৰ দিলে আপুনি কিছুমান নালাগা বস্তু যদি অৰ্ডাৰ দিয়ে তেতিয়াহ'লে 2-3 দিন ৰখিব লাগিব অৰ্ডাৰ 4-5 দিন পিছত আহি যায় সেনেকুৱা বৰ্তমানটো ঠিকেই পাইছোঁ এটি হিচাপত গোটেই বেয়া লগা নাই মাৰ্কেটটো যিহেতু অলপমান মানুহবিলাকে গম পাইছে ব্যক্তিবিলাকে গম পাইছে ঠিকেই আছে একো কমপ্লেইন অহা নাই একো ধুনীয়া লাগিছে বস্তুবিলাক অলপমান প্ৰচাৰ হৈছে বস্তুবিলাক লিচেন লাই গুৱাহাটী